অসমত নিষিদ্ধ বহিৰাজ্যৰ গাহৰি কুকুৰা। সোয়াইন ফ্লুৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত। সংবাদমেল যোগে ঘোষণা মন্ত্ৰী অতুল বৰাৰ। বহিৰাজ্যত বৃদ্ধি পাইছে সোয়াইন ফ্লু, ইয়াকে লৈ তৎপৰ ৰাজ্য চৰকাৰ। বিগত বৰ্ষসমূহত বহিৰাজ্যৰ পৰা আমদানি হোৱা গাহৰি আৰু কুকুৰাৰ পৰা অসমতো বিয়পিছিল এই বেমাৰ, যাৰ বাবে লক্ষ লক্ষ গাহৰি আৰু কুকুৰা নিধন কৰিবলগীয়া হৈছিল প্ৰশাসনে। কিন্তু এইবাৰ সোয়াইন ফ্লু ৰোধিবলৈ তৎপৰতা প্ৰদৰ্শন ৰাজ্য চৰকাৰৰ লগতে পশুপালন বিভাগৰ। আমদানিত নিষেধাজ্ঞা গাহৰি কুকুৰাৰ, বহিৰাজ্যৰ পৰা আনিব নোৱাৰিব গাহৰি কুকুৰা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাৰ পাছতেই বিভাগীয় মন্ত্ৰীৰ সংবাদমেল। দেশৰ বিভিন্ন ৰাজ্যত দেখা দিয়া এই মাৰাত্মক ব্যাধিয়ে আমাৰ ৰাজ্যখনৰ ফাৰ্মাৰ্ছসকলক যাতে ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে আৰু তেওঁলোকক সংকটৰ মাজলৈ যাতে ঠেলি দিয়া নাযায় তাৰ প্ৰতি লক্ষ্য ৰাখি বাহিৰৰ পৰা গাহৰি অনা আৰু মুৰ্গী অনাত নিষেধাজ্ঞাৰ কাৰণে তেখেতে নিৰ্দেশ দিছে। গাহৰি পালকসকলক আমি সকাহ দিব পাৰোঁ, মুৰ্গী পালকসকলক যাতে সকাহ দিব পাৰোঁ, আমি সেই ব্যৱস্থা আমি কৰিম। অৱশ্যে অসমৰ বাবে সুখবৰ যে অসমত এই পৰ্যন্ত ধৰা পৰা নাই সোয়াইন ফ্লুত আক্ৰান্ত কোনো পশুধন। এতিয়া আমাৰ ইয়াত আফ্ৰিকান সোয়াইন ফিভাৰ নাই বুলি ক'লেও বহাই কোৱা নহয়, তেনেকুৱা শেহতীয়া কোনো কেছ ওলোৱা নাই। সমগ্ৰ দেশৰ আন আন ৰাজ্যসমূহৰ লগতে বিশেষকৈ পাঞ্জাব আৰু হাৰিয়ানাত দ্ৰুত হাৰত বৃদ্ধি পাইছে সোয়াইন ফ্লু। অধিক ক্ষিপ্ৰতাৰে সংক্ৰমণ ঘটা সোয়াইন ফ্লুৱে ঘণ্টাৰ ভিতৰতে হাজাৰ হাজাৰ পশুধনক আক্ৰান্ত কৰে, যাৰ বাবে সোয়াইন ফ্লুৰ লক্ষণ দেখা পশুধনসমূহ নিধন কৰিবলগীয়া হয়। বিগত বৰ্ষসমূহত সোয়াইন ফ্লুৰ বাবে সৰ্বস্বান্ত হৈছিল বহু পশুপালক, কিন্তু এবাৰ অসমত সংক্ৰমণৰ পূৰ্বে তৎপৰতা প্ৰদৰ্শন কৰিছে ৰাজ্য চৰকাৰে। অনিত প্ৰতিম বৰুৱা, ৰিপৰ্ট, দ্য নিউজ প্লাছ।